ড আমিৰ ছৰফৰাজক গুলীয়াই হত্যা ডন আমিৰ ছৰফৰাজ এই ডন আমিৰ ছৰফৰাজ হৈছেন সৰবজিত সিঙৰ হত্যাকাৰী দুহেজাৰ তেৰ বৰ্ষত কাৰাগাৰত পাকিস্তানৰ কাৰাগাৰত ভাৰতীয় নাগৰিক চৰবজিত সিঙক হত্যাকাণ্ডত জড়িত এইজন আণ্ডাৰ ৱৰ্ল্ডৰ দন আমিৰ ছৰফৰাজক গুলীয়াই হত্যা কৰা হৈছে এয়া মোৰ পিছপিনে প্ৰত্যক্ষ কৰিছে এয়া ডং আমিৰ চৰফৰাজ আৰু এয়া হ'ল সৰবজিত সিং নমস্কাৰ প্ৰিয় দৰ্শক মই জয়ন্ত মাধৱ গোস্বামীয়ে আপোনাক স্বাগতম জনাইছোঁ আমাৰ ডিজিটেল লাইভলৈ আৰু এই খবৰটোৱে এইখিনি মুহূৰ্তত লৈ আহিছো সৰবজিত সিং প্ৰতিগৰাকী ভাৰতীয়ই শুনা এটা নাম হৈছে সৰবজিত সিং ঊনৈছশ নব্বৈ চনৰ পৰা পাকিস্তানৰ কাৰাব কাৰাগাৰত কাৰাবন্দী হৈ থকা এইজন ভাৰতীয় নাগৰিক যি ভাৰতীয় নাগৰিক সৰবজিত সিঙৰ বিৰুদ্ধে উখাপন হৈছিল গুৰুতৰ অভিযোগ ভাৰতৰ হৈ চোৰাং চোৱাগিৰি কৰাৰ অভিযোগ একেদৰে লাহোৰ আৰু মুলতানত সংঘটিত হোৱা ধাৰাবাহিক বোমা বিস্ফোৰণৰ মূল অভিযুক্ত হিচাপে এইজন ভাৰতীয় নাগৰিক সৰবজিত সিঙক গ্ৰেপ্তাৰ কৰা হৈছিল আৰু তাৰপিছত দোষী সাব্যস্ত কৰি মৃত্যুদণ্ডৰ ৰায়েৰে দণ্ডিত কৰা হৈছিল হয় সেই কথা আমি সকলোৱেই জানো এইগৰাকী সৰবজিত সিঙৰ সন্দৰ্ভত বলিউডত বিভিন্ন ধৰণৰ বিগ বাজেটৰ ছবিও নিৰ্মাণ কৰা হৈছিল যি সৰবজিত সিঙৰ গ্ৰেপ্তাৰক লৈ যি সৰবজিত সিঙৰ মৃত্যুদণ্ডৰ ৰায়ক লৈ ভাৰত পাকিস্তানৰ মাজৰ সম্পৰ্কৰ অধিক অৱনতি ঘটিছিল ভাৰত পাকিস্তানৰ কূটনৈতিক সম্পৰ্কৰ অধিক অৱনতি ঘটিছিল আৰু সেইজন সৰবজিত সিং সেই সৰবজিত সিঙক আই এস আইর নির্দেশত পাকিস্তানের কারাগারত হত্যা করার অভিযোগ উত্থাপন হয়েছিল হত্যাকাণ্ড জড়িত আছিল এইজন আন্ডার ডন আমির সরফরাজ আর এই আমির সরফরাজকে গুলিয়াই হত্যা করা হয়েছে তাকু পাকিস্তানত যথেষ্ট তাৎপৰ্য বহন কৰিছে এই বিষয়টোৱে অৱশ্যে কোনে কিয় হত্যা কৰিলে সেই কথা এতিয়াও জানিব পৰা হোৱা নাই এই সন্দৰ্ভত বৰ্তমান তদন্ত চলি আছে আৰু বিগত সময়ছোৱাত পাকিস্তানত এনে বহু কুখ্যাত সন্তাসবাদীক অপৰাধীক গুলীয়াই হত্যা কৰা হৈছে আৰু এই হত্যাকাণ্ড হত্যাকাণ্ডসমূহৰ আঁৰত ভাৰতৰ হাত থকা বুলি পাকিস্তানে বিভিন্ন সময়ত অভিযোগ উখাপন কৰি আহিছে যি পাকিস্তানৰ এইসমূহ সন্তাসবাদী সংগঠনে ভাৰত বিৰোধী কাৰ্যকলাপ কৰি আহিছে ভাৰতত আক্ৰমণৰ পৰিকল্পনা গ্ৰহণ কৰি আহিছে বা ভাৰতত বহু কুখ্যাত অপৰাধী বহু কুটাঘাতমূলক কাৰ্য সংঘটিত কৰিছে সেয়া লাগিলে সংসদ ভৱন আক্ৰমণেই হওক ছাব্বিছ এঘাৰৰ মুম্বাই আক্ৰমণেই হওক আৰু কাশ্মীৰৰ বিভিন্ন প্ৰান্তত চলোৱা আক্ৰমণসমূহেই হওক এই আক্ৰমণসমূহ পাকিস্তানৰ পৰা পৰিকল্পনা কৰি পাকিস্তানৰ দ্বাৰাই এই আক্ৰমণৰ ঘটনা সংঘটিত কৰি আহিছে এই পাকিস্তানৰ এনে বহু কুখ্যাত সন্তাসবাদী সংগঠনৰ নেতাক বিগত সময়ছোৱাত পাকিস্তানতে গুলীয়াই হত্যা কৰা হৈছে আৰু তাৰ ভিতৰত শেহতীয়াকৈ এইবাৰ পাকিস্তানৰ আণ্ডাৰ ৱৰ্ল্ডৰ ডন আমিৰ ছৰফৰা জি পাকিস্তানৰ কাৰাগাৰত ভাৰতীয় নাগৰিক সৰবজিত সিঙক অতি নিশংসভাৱে হত্যা কৰিছিল দুহেজাৰ তেৰ বৰ্ষ আছিল সেয়া দুহেজাৰ তেৰ বৰ্ষত পাকিস্তানৰ লাখপাত জেলত সংঘটিত হৈছিল সেই নৃশংস হত্যাকাণ্ড বা আক্ৰমণৰ ঘটনা আক্ৰমণ কৰা হৈছিল ভাৰতীয় নাগৰিক সৰবজিত সিঙক সৰভজিত সিঙক কাৰাবন্দী কৰি ৰখা হৈছিল মৃত্যুদণ্ডৰ ৰায়েৰে দণ্ডিত কৰা হৈছিল অৱশ্যে ভাৰতৰ কিছু তৎপৰতাত সেই মৃত্যুদণ্ডৰ ৰায় অনিৰ্দিষ্ট কাললৈ স্থগিত ৰখা হৈছিল আৰু তাৰপিছত লাখপাত জেলত কাৰাবাস খাটি আছিল সৰভজিত সিঙে আৰু সেই লাখপাত জেলৰ ভিতৰতে দুহেজাৰ তেৰ চনত অতি নৃশংস আক্ৰমণ চলোৱা হৈছিল সৰবজিত সিঙৰ ওপৰত ইটা চুৰি ৰড আৰু ব্লেডেৰে বৰবৰভাৱে আক্ৰমণ চলাই গুলীয়াই হত্যা কৰাৰ চেষ্টা চলোৱা হৈছিল ঊনপঞ্চাশ বছৰীয়া সৰবজিত সিঙক ইটা ৰড আৰু ব্লেডেৰে আক্ৰমণ কৰাৰ লগতে গুলীচালনা কৰি হত্যাৰ চেষ্টা চলোৱা হৈছিল আৰু তাৰপিছত জিন্না হাস্পতালত ভৰ্তি কৰোৱা হৈছিল সৰবজিত সিঙক জিন্না হাস্পতালত ছদিন ধৰি মৃত্যুৰে যুঁজি অৱশেষত প্ৰাণ হেৰুৱাইছিল ভাৰতীয় নাগৰিক ভাৰতৰ হৈ চোৰাং চোৱা গিৰি কৰাৰ অভিযোগত কাৰাবাস খাটিবলগীয়া হোৱা মৃত্যুদণ্ড ৰায়েৰে দণ্ডিত হোৱা সৰভজিত সিঙে ঊনপঞ্চাছ বছৰীয়া সৰভজিত সিঙে এইজন আণ্ডাৰ ৱৰ্ল্ডৰ দন আমিৰ ছৰফৰাজৰ আক্ৰমণতে প্ৰাণ হেৰুৱাবলগীয়া হৈছিল কেৱল এইজন আমিৰ ছৰফৰাজে নহয় এই আক্ৰমণত জড়িত আছিল আন এজন অভিযুক্ত আন এজন অপৰাধী মুদাশ্বৰ সেই অপৰাধীটোৰ নাম হৈছে মুদাশ্বৰ মুদাশ্বৰ আৰু চৰফৰাজ আমিৰ চৰফৰাজে একেলগে সেই নিশংস আক্ৰমণ কৰিছিল ইটা ৰড আৰু ব্লেডেৰে আক্ৰমণ কৰাৰ লগতে গুলীচালনা কৰিছিল আৰু পাকিস্তানৰ চোৰাংচোৱা সংস্থা আই এছ আইৰ নিৰ্দেশ মৰ্মে কাৰাগাৰৰ ভিতৰতে মহ আমিৰ চৰফৰাজে সৰবজিৎ সিঙক হত্যা কৰাৰ সেই সময়ছোৱাত গুৰুতৰ অভিযোগ উখাপন হৈছিল আৰু মন কৰিবলগীয়া কথা যে সৰবজিত সিঙৰ হত্যা কৰাৰ অভিযোগেৰে অভিযুক্ত এইজন দন আমিৰ ছৰফৰাজে কিন্তু পাঁচ বছৰৰ অন্তত পাঁচ বছৰৰ বিচাৰৰ অন্তত আদালতে দোষমুক্ত ঘোষণা কৰিছিল ছৰফৰাজ আৰু মুদাছৰক জেলৰ ভিতৰত বহু কয়দীৰ সন্মুখত অতি নিশংসভাৱে আক্ৰমণ কৰাৰ পাছতো তথ্য প্ৰমাণৰ অভাৱৰ বাবে যোৱা দুহেজাৰ ওঠৰ বৰ্ষত ৰেহাই লাভ কৰিছিল সৰবজিৎ সিং হত্যাৰ দুই অভিযুক্ত মুদাছৰ আৰু আণ্ডাৰ ৱৰ্ল্ডৰ ডন আমিৰ ছৰফৰাজে লখপত কাৰাবাসত কাৰাবন্দী হৈ থকা কাৰাগাৰত কাৰাবন্দী হৈ থকা সৰবজিত সিঙৰ এই নৃশংস আক্ৰমণৰ সাক্ষী আছিল কাৰাগাৰৰ অন্যান্য কৈদীসকল সেই অসংখ্য কয়দীৰ সন্মুখত সেই আক্ৰমণ কৰাৰ পাছতো কিন্তু দোষমুক্ত ঘোষণা কৰা হৈছিল দুই অপৰাধী মুদাশ্বৰ আৰু ছৰফৰাজক তথ্য প্ৰমাণৰ অভাৱত তেওঁলোকক মুকলি কৰি দিয়া হৈছিল কিন্তু যোৱা দেওবাৰে যোৱা দেওবাৰে অচিনাক্ত দুৰ্বৃত্তৰ গুলীৰ চিকাৰ হ'ল লাহুৰৰ দন আমিৰ চৰফৰাজ ঘটনাস্থলীতে মৃত্যু হ'ল আমিৰ চৰফৰাজৰ যাক লাহুৰৰ দন হিচাপে জনা যায় লাহুৰৰ দন হিচাপে কুখ্যাতি অৰ্জন কৰিছে এইজন আমিৰ চৰফৰাজে আৰু লাহুৰৰ ৰাজপথতে গুলীৰ চিকাৰ হ'ল অচিনাক্ত আঁততাইৰ গুলীৰ চিকাৰ হৈ প্ৰাণ হেৰুৱালে আমিৰ চৰফৰাজে আৰু যি ঘটনাই যথেষ্ট তাৎপৰ্য বহন কৰিছে এতিয়া বিভিন্ন মহলত বিভিন্ন ধৰণৰ চৰ্চা চলা পৰিলক্ষিত হৈছে আমিৰ ছৰফৰাজৰ মৃত্যুৰ লগে লগে এতিয়া সৰবজিত সিঙে ন্যায় লাভ কৰিলে নেকি সেই কথাও বিভিন্নজনে প্ৰকাশ কৰিছে কাৰণ সৰবজিত সিঙৰ মুক্তিৰ দাবীৰে বিভিন্ন সময়ত ভাৰতত প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হৈছিল সৰবজিত সিঙৰ ফটো আঁকোৱালি লৈ সৰবজিত সিঙৰ পট সৰবজিৎ সিঙৰ মাতৃ ভগ্নীয়ে যি সংগ্ৰাম কৰিবলগীয়া হৈছিল সেই দুখৰ কাহিনী আমি সকলোৱে দেখিছোঁ শুনিছোঁ আনহাতে ভাৰত চৰকাৰৰ উদ্যোগত কিছু ব্যৱস্থা গ্ৰহণ কৰা হৈছিল প্ৰত্যাৱৰ্তনৰ বাবে স্বাস্থ্যৰ বাবে উন্নত চিকিৎসাৰ বাবে ভাৰতলৈ অনাৰ ক্ষেত্ৰতো বিভিন্ন ধৰণৰ চেষ্টা চলোৱা হৈছিল ঊনৈছশ নব্বৈ চনৰ পৰা লাহোৰ কাৰাগাৰত কাৰাবন্দী হৈ আছিল চৰফৰাজ কাৰাবন্দী হৈ আছিল সৰবজিত সিং আৰু সৰবজিত সিং আমি ইতিমধ্যে উল্লেখ কৰিছোঁ যে ভাৰতৰ বাবে ভাৰতৰ হৈ চোৰাং চোৱা গিৰি কৰা আৰু লাহোৰ আৰু মুলতানৰ ধাৰাবাহিক বোমা বিস্ফোৰণৰ যি চৈধ্যজন লোকক হত্যা কৰা হৈছিল চৈধ্যজন লোকৰ মৃত্যু হৈছিল লাহোৰ আৰু মুলতানৰ বিস্ফোৰণত চৈধ্যজন লোকে প্ৰাণ হেৰুৱাইছিল আৰু সেই আক্ৰমণত সৰভজিত সিং জড়িত থকাৰ অভিযোগত তেওঁক কাৰাবন্দী কৰা হ'ল মৃত্যুদণ্ডত ৰায়ে ৰায়েৰে দণ্ডিত কৰা হ'ল আৰু এই ঘটনাৰ পূৰ এই ঘটনাৰ সম্পূৰ্ণ অভিযোগ নচ্ছাত কৰিছিল সৰৱজিত সিঙৰ পৰিয়ালৰ লোকে কাৰণ মিছাকৈ ভুলবশতঃ সৰবজিত সিঙক অভিযুক্ত সজোৱা হৈছিল সৰবজিত সিঙৰ পৰিয়ালে দাবী কৰিছিল যে সৰবজিত সিং এজন খেতিয়ক এজন খেতিয়কে বোমা বিস্ফোৰণৰ ঘটনা সংঘটিত কৰিব নোৱাৰে ভুলবশতঃ তেওঁক বন্দী কৰা হৈছে ভুলবশতঃ তেওঁৰ ওপৰত এইসমূহ অভিযোগ আৰোপ কৰা হৈছে এনেকুৱা ধৰণৰ অভিযোগ উখাপন কৰিছিল সৰভজিতৰ পৰিয়ালে সেই সময়ছোৱাত কিন্তু তৎসত্বেও ন্যায়াধীশে মৃত্যুদণ্ডৰ ৰায়ৰে শাস্তি প্ৰদান কৰিছিল সৰবজিত সিঙক তাৰ পৰৱৰ্তী সময়ছোৱাত তদানীন্তন ভাৰতৰ প্ৰধানমন্ত্ৰী ডঃ মনমোহন সিঙৰ অনুৰোধত পাকিস্তানৰ তদানীন্তন ৰাট্টপতি পাৰভেজ মুছাৰফে সৰবজিত সিঙৰ মৃত্যুদণ্ড স্থগিত ৰাখিছিল পাকিস্তান পিপুলছ পাৰ্টীৰ নেতৃতাধীন চৰকাৰে সৰবজিতৰ ফাঁচী অনিৰ্দিষ্ট কাললৈ স্থগিত ৰাখিছিল আৰু তাৰপিছতে সৰবজিত সিঙক ভাৰতলৈ প্ৰত্যাৰ্পণ কৰাৰ বাবে বিভিন্ন ধৰণৰ আনুষ্ঠানিক প্ৰক্ৰিয়া প্ৰায় সম্পূৰ্ণ হোৱাৰ পথত কিন্তু তেনে সময়তে আই এছ আইৰ নিৰ্দেশত দুহেজাৰ তেৰ বৰ্ষত ঊনপঞ্চাছ বছৰীয়া সৰভজিত সিঙৰ ওপৰত চলিছিল সেই নৃশংস আক্ৰমণ এটা ক'লা দিন আৰু সেই ক'লা দিনটোত এনেদৰে আই এছ আই নিৰ্দেশত এইজন এইজন আণ্ডাৰ ৱৰ্ল্ডৰ দন পাকিস্তানৰ দন লাহোৰৰ দন আমিৰ ছৰফৰাজৰ নেতৃত্বত চলিছিল সেই ভয়ানক আক্ৰমণ আমি পুনৰ জনাইছোঁ ইটাৰে আক্ৰমণ কৰা হৈছিল ৰদেৰে আক্ৰমণ কৰা হৈছিল ব্লেডেৰে আক্ৰমণ কৰি গুলীচালনা কৰি থকা সৰকা কৰিছিল সৰবজিত সিঙৰ দেহ আৰু ছদিন ধৰি জিন্না হাস্পতালত মৃত্যু যন্ত্ৰণাত চটফটাই শেষ নিশ্বাস ত্যাগ কৰিছিল সৰভজিত সিঙে এটা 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 কলা অধ্যায় এনেদৰে সামৰণি পৰিছিল আৰু সেই কলা অধ্যায়ৰ এই খলনায়ক এইজন দন আমিৰ ছৰফৰাজো অৱশেষত বন্দুকৰ চিকাৰ হ'ল গুলীৰ চিকাৰ হ'ল আৰু অৱশেষত পাকিস্তানৰ ৰাজপথতে প্ৰাণ হেৰুৱাবলগীয়া হ'ল যি ঘটনাক কেন্দ্ৰ কৰি এতিয়া যথেষ্ট ৰহস্যৰ সৃষ্টি হৈছে কোনে কিয় হত্যা কৰিলে কিবা প্ৰতিশোধকল্পে হত্যা কৰা হ'ল নেকি এইজন ছৰফৰাজক যি নেকি দুখমুক্ত হ'ল সকলো তথ্য প্ৰমাণ থকাৰ পিছতো দুখমুক্ত হ'ল দুখমুক্ত ঘোষণা কৰা হ'ল সৰবজিত সিঙৰ হত্যাকাৰী মহ আমিৰ ছৰফৰাজক কিন্তু শেহতীয়াকৈ দেওবাৰে এই এটা পৰিঘটনাৰ সন্মুখীন হৈ মৃত্যুক সাৱতিলে কুখ্যাত দন আমিৰ চৰফৰাজে হত্যাৰ বলি হ'ল বন্দুকৰ চিকাৰ হ'ল আমিৰ চৰফৰাজ যাক লৈ ভাৰতবৰ্ষতো বিভিন্ন ধৰণৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে সৰবজিত সিঙৰ জন্মগৃহতো ইয়াকে লৈ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে বিভিন্নজনে ক'ব বিচাৰিছে যে অৱশেষত যেন কিছু এক প্ৰকাৰ ন্যায় লাভ কৰিলে সৰবজিত সিঙে কিন্তু কিবা প্ৰতিশোধত হত্যা কৰা হ'ল নেকি হত্যাকাণ্ডৰ আঁৰত কোন আছে সেই কথা এতিয়াও জানিব পৰা হোৱা নাই কিন্তু বিগত সময়ছোৱাত পাকিস্তানৰ এনে একাংশ কুখ্যাত সন্তাসবাদীক ৰহস্যজনকভাৱে হত্যা কৰা হৈছে তাৰ মাজতে দাউদ ইব্ৰাহিম দাউদ ইব্ৰাহিমো বিহ দি হত্যা কৰাৰ খবৰ ওলাইছিল আজিৰ পৰা কিছু মাহ পূৰ্বে দাউদ ইব্ৰাহিমকো পাকিস্তানে আশ্ৰয় দিছে পাকিস্তানৰ বিৰুদ্ধে সন্তাসবাদীক সাৰ পানী যোগোৱা সন্তাসবাদীক কুখ্যাত সন্তাসবাদীক আশ্ৰয় দিয়াৰ অভিযোগ আছে আৰু তাৰ মাজতে একাংশ কুখ্যাত সন্তাসবাদীক এনেদৰেই নিধন কৰা হৈছে কোনো শক্তিৰ দ্বাৰা নিধন কৰা হৈছে পাকিস্তানৰ এইসকল কুখ্যাত সন্তাসবাদীক বা কুখ্যাত অপৰাধীসকলক যাৰ বাবে পাকিস্তানে ভাৰতৰ ওপৰত এই অভিযোগ আনি আছে যে ভাৰতৰ নেতৃত্বতে পাকিস্তানৰ এইসমূহ কোখাত সন্ত্ৰাসবাদী বা অপৰাধীক হত্যা কৰা হৈছে কিন্তু ভাৰতেও পাকিস্তানৰ এই অভিযোগ পোনচাতেই নাকচ কৰি আহিছে সদায় সন্তাসবাদক সাৰ পানী যোগোৱা পাকিস্তানক বিভিন্ন সময়ত বিভিন্ন দেশে ধিক্কাৰ গৰিহণা দিয়াৰ পাছতো কিন্তু পাকিস্তানৰ চৰিত্ৰ সলনি হোৱা নাই বিভিন্ন সময়ত এইসমূহ কুখ্যাত সন্তাসবাদীক আশ্ৰয় দিয়ে যি দাউদ ইব্ৰাহিমো বৰ্তমান পাকিস্তানতে আত্মগোপন কৰি থকাৰ তথ্য সময়ে সময়ে প্ৰকাশ পাইছে আৰু তাৰ মাজত আণ্ডাৰ ৱৰ্ল্ডৰ দন আমিৰ চৰফৰাজ যি নেকি ভাৰতীয় নাগৰিক ভাৰতীয় নাগৰিক সৰবজিত সিঙৰ হত্যাকাণ্ডত জড়িত আছিল আই এছ আই নিৰ্দেশত দুহেজাৰ তেৰ বৰ্ষত পাকিস্তানৰ লখপত জেলৰ ভিতৰত অতি নিশংকভাৱে আক্ৰমণ কৰি হত্যা কৰা সেইজন হত্যাকাৰীকো অৱশেষত নিধন কৰা হ'ল সেই পাকিস্তানৰ last but